নমস্কার দ্রুত সংবাদৰ হৈতে ষ্টুডিঅত মই পুবালি শর্মা রাজ্য প্রশাসনের হৃদপিণ্ড জনতা ভবনত দুর্নীতির মুকলি বজার লক্ষ্মী পূজার দিনাই জনতা ভবনত উৎকোচ লয় সরকারি বিষয়া গ্রেপ্তার আবকারী বিভাগের সেকশন অফিসার গ্রেপ্তার দুর্নীতি নিবারক শাখায় গ্রেপ্তার করে দুর্নীতিগ্রস্ত সেকশন অফিসার পার্থ হাজরিকা বারর অনুজ্ঞাপত্র দিয়ার নামত লৈছিল 25,000 টাকা বারর অনুজ্ঞাপত্র দিয়ার নামত দাবি করেছিল 1,00,000 টাকা ধৃত পার্থ হাজরিকার ঘর নলবাড়ির বর্ণদ্বীত ডি ব্লকর দ্বিতীয় মহলার কার্যালয়ের পর পার্থক গ্রেপ্তার করা হয়েছে ডি ব্লকর দ্বিতীয় মহলার কার্যালয়ত দুর্নীতি নিবারকর অভিযান চলিছিল দুর্নীতিগ্রস্ত পার্থ হাজরিকার জয়ানগর ঘরত দুর্নীতি নিবারকর অভিযান জওয়াহর নগরের হাউসফেড কমপ্লেক্সর 103 নম্বর ফ্লেটত চলিল অভিযান পার্থ হাজরিকাক লগত লৈ অভিযান চলায় দুর্নীতি নিবারকে কর্মচারী পরিষদের প্রাক্তন সম্পাদক ধৃত পার্থ হাজরিকা সর্বানন্দ সোনোয়াল মুখ্যমন্ত্রী হয়ে থাকতে ফাইলর কামত অনলাইন প্রক্রিয়ার বিরোধিতা করে প্রতিবাদ করেছিল আবকারী বিষয়াজনে বুধবারে অফলাইনের জড়িয়ে হওয়া ফাইলর কামর বিনিময়ত উৎকোচ লয় গ্রেপ্তার পার্থ হাজরিকা জনতা ভবনের প্রবঞ্চনাকাণ্ডের মূল অভিযুক্তক জামিন ক্রাইম ব্রাঞ্চর হেমাহির অন্তর্বর্তীকালীন জামিন পালে মূল প্রবঞ্চক অর্জুন সিং মেহতাই কামরূপ জেলা সত্র ন্যায়াধীশ আদালতে মঞ্জুর করলে জামিন 19 অক্টোবরত আরক্ষী কেস ডায়েরি দাখিলের নির্দেশ আদালতের অসীম দাস এন্ড কোম্পানির অন্যতম সদস্য আছিল অর্জুন সিং মেহতা আর অমিত জালালী বর্তমানে পলাতক অমিত জালালী মহানগরী জুয়েলারিত চুরি সোণর ব্যাপার বশিষ্ঠ চারিআলির শ্রী সাই নাথ জুয়েলারির সত্রাধিকারীক গ্রেপ্তার করেছে আরক্ষী ধৃত লোকজন বিকাশ গুপ্তা এটা গভাইত চুরক লগত লৈ জুয়েলারি খনত অভিযান চলাইছিল ধেমাজি আরক্ষী সোনারীর সন্ধানহীন তিনিগী ছাত্রী মঙ্গলবারে বিদ্যালয়লৈ যার পাছরের খবর নাই ছাত্রী কেগীর সন্ধানহীন ছাত্রী কেগী সোনারী হিন্দী হাইস্কুলের দশম শ্রেণীত অধ্যয়নরত সোনারী আরক্ষী থানাত ভুক্তভোগী পরিয়ালে দাখিল করেছে এজাহার শিবসাগর বকতা নেমুকুড়ীত আরক্ষীর এনকাউন্টার গুলিবিদ্ধ রাহুল হাজরিকা ওরফে লাদেন রাহুল হাজরিকা প্রাক্তন আলফা সদস্য আছে নিশায় ডিব্রুগড়ের চিকিৎসালয়ত ভর্তি করা হয় রাহুলক ভরিত গুলি লাগিছে রাহুল হাজরিকার সোধা পোছার আরক্ষী আটক করেছিল রাহুলক নিশা বকতা অভিমুখে আরক্ষী গৈ থাকতে এনকাউন্টার ঘটনা সংঘটিত হয় রাহুলে পলায়নের চেষ্টা করতে গুলি চলা বলে মন্তব্য করে আরক্ষী প্রায় 5 বছর পূর্বে আত্মসমর্পণ করেছিল গুলিবিদ্ধ রাহুল হাজরিকা রফে লাদেনে মরাণ লাচিত নগরত ভাড়াঘর বসবাস করে রাহুল হাজরিকায় পূজার মরাণর খটখটি খেলমাটির ঘরত আছিল রাহুল হাজরিকা গুয়াহাটির হাতিগাঁওত মিয়ার আগ্রাসনের ভয়াবহ ঘটনা রাজধানী দিসপুরের গাতে লাগি থাকা হাতিগাঁওর লক্ষ্মীজানের নাম সলনি করে মিয়াজান নগর রূপে করলে নামাকরণ ঘটনা পোহরলে অহার পাছতে নাম ফলক ভাঙিলে পৌর নিগমে মিয়াজান নগর নাম লিখি রাজপথত আড়িছিল নাম ফলক গুয়াহাটী পৌর নিগমের নামত নাম ফলক আড়িছিল কোনো দুর্বৃত্তই দক্ষিণ জনকপুর নাগরিক সমিতিয়ে জিএমসিক দিছিল অভিযোগ মসজিদলৈ যাওয়ার পথত লক্ষ্মীজানের ঠাইত আড়িছিল মিয়াজান নাম ফলক দবকাত খুলখালিয়েকে হত্যা করলে ভিনিহিয়েকক নিহত লোকজন আশরাফুল ইসলাম দবকা শহরের 10 নম্বর ওয়ার্ডত সংঘটিত হয়েছে এই হত্যাকাণ্ড ঘটনাস্থলীর আরক্ষী গ্রেপ্তার করে অভিযুক্ত হত্যাকারী মজিবুর রহমানক মার্ঘেরিটার বরগুলাইত মৃতদেহ উদ্ধারক লোক চাঞ্চল্য মৃত লোকজন সুনীল কুমার এটা শিলর কুয়েরিত উদ্ধার হয় লোকজনের মৃতদেহ ট্রেইলারের হ্যান্ডবেল রূপে কর্মরত আছিল সুনীল কুমার লোকজনক কোনো দুর্বৃত্তে হত্যা করা সন্দেহ স্থানীয় লোকর মানস রাষ্ট্রীয় উদ্যানত পর্যটকলৈ সুসা ললে প্রকাণ্ড করে রাষ্ট্রীয় উদ্যানখনের বাঁহবাড়ি বনাঞ্চলত সংঘটিত হয়েছে এই ঘটনা গভীর অরণ্যত জীপ সাফারি করে আছিল পর্যটকর দলটোয়ে চালকজনের তৎপরতা প্রেক্ষাপরে পর্যটকর দলটো 27 সেপ্টেম্বরত পর্যটকর মুক্তি হওয়া রাষ্ট্রীয় উদ্যানখনত প্রথমটো অঘটন সংঘটিত হয় ময়রাবাড়ীত চাঞ্চলকর ঘটনা ইটা ভাতাত কাম করবলে অমান্তি হওয়া শ্রমিকর পরিয়ালর এগারী নাবালকক অপহরণ দুষ্ট চক্রর মরিগাঁও জেলার ময়রাবাড়ির শগুনবাহী গাঁত সংঘটিত হয়েছে এই চাঞ্চলকর অপহরণের ঘটনাটি অপহৃত পঞ্চম শ্রেণীর ছাত্র হাফিজুল ইসলাম অভিযুক্ত অপহরণকারী জমিরউদ্দিন আফাজউদ্দিন আর ফুরকান আলী ভুক্তভোগী পরিয়ালটুক কার্বি আংলকর এটা ইটা ভাতাত কাম করবলে হেঁচা প্রয়োগ করেছিল অভিযুক্ত অপহরণকারী
কলিয়াপাৰা পানীকাত ৰাইজৰ ৰুহত গৰু চুৰ ৰাইজে ভাঙি চুৰবাৰ কৰিলে গৰু চুৰৰ বাহন ৰাইজৰ প্ৰহাৰত গুৰুতৰভাৱে আহত চাৰিটা গৰু চুৰ আহত গৰু চুৰ ৰশিদুল ইছলাম ৰফিকুল ইছলাম আনাৰুল হক আৰু মকছিদুল ইছলাম আৰক্ষী ৰাইজৰ কবলৰ পৰা উদ্ধাৰ কৰে গৰু চুৰ কেইটাক আহত গৰু চুৰক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰাই আৰক্ষী বিগত তিনি দিনত গাঁওখনৰ পৰা চুৰি হৈছিল 15টাকৈ গৰু হাতে লুটে ৰাইজে ধৰা পেলাই গৰু চুৰ কেইটাক সামগুৰীত আৰক্ষীৰ অভিযানৰ মাজতে পুখুৰীত জাপ দিলে চুৰে সামগুৰীৰ আমনিৰ হাপ্ৰাপুলিত সংঘটিত হৈছে এই ঘটনা স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে পুখুৰীৰ পৰা উদ্ধাৰ কৰে চুৰটোক ধৃত চুৰটো পাঘালীৰ আব্দুল ফালাদ হোজাই ৰেল ষ্টেচনত মানৱ সৰবৰাহকাৰী কবলৰ পৰা তিনি কিশোৰীক উদ্ধাৰ আৰক্ষীৰ জালত মানৱ সৰবৰাহকাৰী চক্ৰৰ দুজন লোক ধৃত লোক দুজন হাৰিয়ানাৰ ইন্দ্ৰজিৎ আৰু প্ৰদীপ বুলি জানিব পৰা গৈছে নগাঁৱৰ ৰেংবেঙত ঘৰ কিশোৰী তিনিগৰাকীৰ কৰ্মসূত্ৰে চক্ৰটোৱে বহিৰাজ্যলৈ দিছিল কিশোৰী কেইগৰাকীক বহিৰাজ্যত কৰ্মসংস্থাপনৰ লগতে কিশোৰী কেইগৰাকীক দিছিল বিয়াৰ প্ৰলোভন পূৰ্বেও চক্ৰটোৱে কৰ্মসূত্ৰে হাৰিয়ানালৈ দিছিল অঞ্চলটোৰ এগৰাকী কিশোৰীক করিমগঞ্জত মুকবধিৰ কিশোৰীক অপহৰণ কৰি দলবদ্ধ ধৰ্ষণৰ অপচেষ্টা তিনি পাখণ্ডৰ করিমগঞ্জৰ বাজাৰী চৰাত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা আৰক্ষীৰ জালত লম্পট সমীৰ দে এতিয়াও পলাতক আন দুটা লম্পট ৰাইজে উদ্ধাৰ কৰে মুকবধিৰ কিশোৰীগৰাকীক মৰিগাঁৱত জুবিনৰ সংগীতানুষ্ঠানত আৰক্ষীৰ লাঠি চালনা জুবিনে গীত পৰিৱেশন কৰি থকাৰ মাজতে উদন্ত দৰ্শকে ভাঙি চুৰবাৰ কৰিলে চকী দলিয়ালে পানীৰ বটল আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে ঘটনাস্থলীৰ পৰিস্থিতি উদন্ত দৰ্শকৰ বাবে কিছু সময় স্থবিৰ জুবিনৰ সংগীতানুষ্ঠান মৰিগাঁৱৰ মৈৰাবাৰীত হত্যাকাণ্ডৰ গোচৰত গ্ৰেপ্তাৰ তিনি অভিযুক্ত ধৃত সৰাজুল হক নজৰুল হক আৰু শেখবৰ আলী দুই অক্টোবৰত বহলাৰ মুখগাঁৱৰ নাজিৰুল ইছলাম নামৰ যুৱকজনক হত্যাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে তিনিওজন লোকক নুমলীগড়ত বন্যহস্তীৰ আক্ৰমণত আহত এগৰাকী মহিলা আহত মহিলাগৰাকী বহাগী হাজৰিকা শুই থকা অৱস্থাতে হাতীয়ে ভাঙি লণ্ডভণ্ড কৰে মহিলাগৰাকীৰ ঘৰ নুমলীগড়ৰ দৈগ্ৰুকৰ মিৰি পথাৰত বন্যহস্তীয়ে চলালে উপদ্ৰৱ হাজোৰ কলাজল নৈত নিখোজ এজন যুৱক নৈত গা ধুবলৈ নামিছিল যুৱকজন নিখোজ হোৱা যুৱকজন হাজোৰ কৈৱৰ্ত টোলাৰ পিংকু দাস কলাজান নৈৰ চাপৰিঘাটত সংঘটিত হৈছে এই ঘটনা ক্ষুদ্ৰ ব্যৱসায় কৰি পৰিয়াল পোহপাল দি আছিল যুৱকজনে মহানগৰীৰ সাতটা ৱাৰ্ডত এমাহৰ ভিতৰত আৰম্ভ হ'ব জাবৰ নিষ্কাশনৰ কাম জি এম চিয়ে নিজাববীয়াকৈ হাতত লৈছে ব্যৱস্থা জাবৰ নিষ্কাশন নকৰা এন জি অ'ৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ত অব্যাহত আছে গোচৰৰ বিচাৰ প্ৰক্ৰিয়া মহানগৰীত নিচামুক্তি কেন্দ্ৰৰ নামত ৰোগীৰ আত্মীয়ক ধন দাবীৰ অভিযোগ নিচামুক্তিৰ আৱাসী বিভিন্ন ৰোগ চিকিৎসাৰ দৰৱৰ নামত আত্মীয়ৰ পৰা ধন সৰকোৱাৰ অভিযোগ উত্থাপন হৈছে পাঞ্জাবাৰীৰ এটা নিচামুক্তি কেন্দ্ৰৰ বিৰুদ্ধে এই বিস্ফোৰক অভিযোগ ভুক্তভোগীৰ বাৰ্মিজ চুপাৰী চিণ্ডিকেট চক্ৰৰ বিৰুদ্ধে গোলাঘাটত সৰব আমচু খিলঞ্জীয়া নামৰ সংগঠনটো জনক মহন্ত উপাধিৰ এজন লোকৰ নেতৃত্বত বাৰ্মিজ চুপাৰী চিণ্ডিকেটৰ অভিযোগ সংগঠনটোৰ বাৰ্মিজ চুপাৰী চিণ্ডিকেটক চিণ্ডিকেট চক্ৰৰ বিৰুদ্ধে চৰকাৰৰ নিৰৱতাক লৈ প্ৰশ্ন করিমগঞ্জত ভয়ঙ্কর অগ্নিকাণ্ডত জাহ গল এখন মাদ্রাসা শর্ট সার্কিটৰ ফলত এই অগ্নিকাণ্ডৰ সূত্রপাত হয় মাদ্রাসার কাষত থকা এটা মুড়ি ফেক্টরির পৰা হৈছিল অগ্নিকাণ্ডৰ সূত্রপাত অগ্নিকাণ্ডত ক্ষতিগ্রস্ত হয় এটা কাঠৰ মিলৰ বাইহাটাৰ আলিপুৰত পথ দুর্ঘটনাত নিহত যুবক আল্ট্ৰাবাছে মহতিয়ালে বাইক আৰোহীক নিহত যুবকজন ৰকিয়াৰ ধুহিপালাৰ চাইফুল হক 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় এই শোকাবহ পথ দুৰ্ঘটনাটো বাইহাটা চাৰিআলিৰ পৰা গুৱাহাটী অভিমুখে গৈ আছিল বাইক আৰোহীজন জামুগুৰিহাটৰ মাধৱ গাঁৱত চুৰিকাণ্ড 6 লক্ষাধিক টকাৰ গহনা আৰু নগদ 20,000 টকালৈ উঠাও হ'ল চুৰ প্ৰদীপ ভূঞা নামৰ এজন অৱসৰপ্ৰাপ্ত শিক্ষকৰ ঘৰত সংঘটিত হয় চুৰিকাণ্ড চিকিৎসাজনিত কাৰণত গুৱাহাটীলৈ গৈছিল পৰিয়ালটো যোৰহাটত আজব ঘটনা ভুক্তভোগীয়ে কাবাৰীৱালাৰ পৰা চুৰি সামগ্ৰী ক্ৰয় কৰি গতালে আৰক্ষীক চুৰিকাণ্ডক লৈ আৰক্ষী থানাত এজাহাৰ দিয়াৰ পাছতো ব্যৱস্থা নোলোৱাৰ অভিযোগ ভুক্তভোগীৰ যোৰহাটৰ মেলেং পাখিমৰাৰ পৰা 9 অক্টোবৰত চুৰে চুৰি কৰিছিল ট্ৰেক্টৰৰ বেটাৰী করিমগঞ্জ আৰক্ষীয়ে উভতাই পঠিয়ালে বাংলাদেশৰ অনুপ্ৰৱেশকাৰীক ভাৰত বাংলাদেশ সীমান্তত কঠোৰ সতৰ্কতা অৱলম্বন কৰিছে অসম আৰক্ষীয়ে আৰক্ষীয়ে উভতাই পঠিয়ালে আৰাফত হুছেইন নামৰ বাংলাদেশীটো
সাবুয়াত বহিরাগত বনি কুস্তিক মাটি বিক্রী নকৰিবলৈ অসমীয়া যুব মঞ্চৰ সকিয়নি সাবুয়াৰ মুনিন ফুকন নামৰ লোকজনে বহিরাগতক ভূমি বিক্ৰীৰ পৰিকল্পনা কৰাৰ অভিযোগ উত্থাপন হৈছে আহ্বানৰ প্ৰতি সহাৰি নিদিলে বিষম পৰিস্থিতিৰ সকিয়নি প্ৰদান কৰিছে সংগঠনটোৱে ডিব্ৰুগড়ত লক্ষীমপুৰৰ মৌলানা মুস্তাফা কামাল আজহাৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল অধিবক্তা মুখতাৰ আহমেদ চৌধুৰী মৌলানা মুস্তাফা কামাল আজহাৰীৰ বিৰুদ্ধে কুৰাণৰ অপব্যৱহাৰ আৰু অপব্যাখ্যাৰ অভিযোগ উত্থাপন হৈছে ডিব্ৰুগড় সদৰ আৰক্ষী থানাত দাখিল কৰা হৈছে এজাহাৰ সাবগুৰিৰ প্ৰাক নিৰ্বাচনী হিংসা সন্দৰ্ভত কংগ্ৰেছৰ এজাহাৰ নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত উপস্থিত হৈ এজাহাৰ দিলে সাংসদ ৰকিবুল হুছেইন বিধায়ক নুৰুল হুদা আৰু শিৱামণি বৰাই ঘটনাত সত্য পদত্যাগী কংগ্ৰেছী জড়িত থকাৰ অভিযোগ কংগ্ৰেছৰ মুজিবুৰ ৰহমান নামৰ লোকজনৰ নেতৃত্বত প্ৰায় 40-50 জনীয়া এটা দলে পৰিকল্পিতভাৱে কংগ্ৰেছ কৰ্মী আৰু বাহনত আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে দায়িত্ব স্বীকাৰ কৰি গৃহ দপ্তৰৰ অব্যাহতি দিবৰ বাবে দাবী উত্থাপন কৰে বিধায়িকা শিৱামণি বৰাই সামগ্ৰী ঘটনাক লৈ ডিজিপিক সাক্ষাৎ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন শিকদাৰৰ আৰক্ষী সঞ্চালক প্ৰধানক কংগ্ৰেছ নেতাজনে প্ৰদান কৰিলে স্মাৰক পত্ৰ উপ নিৰ্বাচনৰ পূৰ্বে তাৎক্ষণিকভাৱে নগাঁও জিলাৰ আৰক্ষী অধীক্ষকক বদলি কৰাৰ বাবে অনুৰোধ ডিজিপি জি পি সিঙক উপ নিৰ্বাচনৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত নিৰাময়ৰ বাবে বঙাইগাঁৱত অগপ নেতৃত্ব বঙাইগাঁৱৰ চাপাগুৰিৰ হোটেল ছিগনেটত অগপ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ সৈতে প্ৰাৰ্থী বাছনি সমিতিৰ বৈঠকত সাংসদ ফণীভূষণ চৌধুৰী আৰু দলৰ সাধাৰণ সম্পাদক ভূপেন ৰায়ে অংশগ্ৰহণ কৰে সমষ্টিটোৰ প্ৰাৰ্থী বাছনিৰ বাবে জিলা সমিতিক দায়িত্ব অৰ্পণ অগপ নেতৃত্বৰ আলোচনাৰ মাধ্যমেৰে জিলা সমিতিয়ে চূড়ান্ত কৰিব সিদ্ধান্ত সমষ্টিটোত প্ৰাৰ্থিত্বৰ দাবীদাৰ সাংসদ পত্নী দীপ্তিময়ী চৌধুৰী আৰু অগপ নেতা শৈলেন চৰকাৰ অগপত পত্নী প্ৰেমৰ ৰাজনীতি প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ পাছত সাংসদ ফণীভূষণ চৌধুৰী বঙাইগাঁৱৰ উপ নিৰ্বাচনত সাংসদ ফণীভূষণ চৌধুৰীয়ে প্ৰাৰ্থিত্ব দিব বিচাৰিছে পত্নী দীপ্তিময়ী চৌধুৰী বিহালীত কংগ্ৰেছৰ সমান্তৰালকৈ নিৰ্বাচনৰ বাবে সাজু হৈছে চি পি আই এম এল দলটোৱে অনুষ্ঠিত কৰিছে ইখনৰ পাছত সিখন সভা সমষ্টিটোত এতিয়াও চূড়ান্ত হোৱা নাই অসম সন্মিলনী মঞ্চৰ প্ৰাৰ্থী ৰকিবুল হুছেইনক উভতি ধৰিলে দীপ্লু ৰঞ্জন শৰ্মাই আক্ৰমণ কৰিলে প্ৰত্যাক্ৰমণ হবই বুলি সকিয়নি চামগুৰি উপ নিৰ্বাচনৰ সম্ভাৱ্য প্ৰাৰ্থী দীপ্লু ৰঞ্জন শৰ্মাৰ ৰকিবুলৰ ধমকক ধুৰা সাপৰ ফুচফুচনি বুলিও কটাক্ষ দীপ্লু ৰঞ্জনৰ ৰকিবুল হুছেইনক কটাক্ষ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ৰকিবুল হুছেইনক জ্ঞাতি কুটুমেই জয়ী হোৱাটো বিচৰা নাই বুলি মন্তব্য জয়ন্ত মল্ল বৰুৱাৰ চামগুৰিত ৰকিবুলৰ পৰাজয় নিশ্চিত বুলিও দাবী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ৰূপহীৰ বেলতলৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া মন্ত্ৰী পীয়ুষ হাজৰিকাৰ জনপ্ৰিয়তা কমিলেই কংগ্ৰেছে হিংসাত্মক ঘটনা সংঘটিত কৰে বুলি মন্তব্য মন্ত্ৰীজনৰ সাংসদ ৰকিবুল হুছেইনক প্ৰতিশোধ পৰায়ণ ব্যক্তি বুলি অভিহিত কৰে মন্ত্ৰী হাজৰিকাই কংগ্ৰেছৰ ক্ষুৰধাৰ সমালোচনা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ কংগ্ৰেছ বিদেশী শক্তিৰ দ্বাৰা চালিত হয় বুলি মন্তব্য বিজেপি নেতাজনৰ কংগ্ৰেছৰ বিৰুদ্ধে বহিৰাষ্ট্ৰৰ পৰা ছচিয়েল মিডিয়া পৰিচালিত কৰাৰ অভিযোগ চামগুৰি সমষ্টিত মন্ত্ৰী পীয়ুষ হাজৰিকাৰ প্ৰথমখন নিৰ্বাচনী সভা চামগুৰিৰ পদুমণিত অনুষ্ঠিত নিৰ্বাচনী সভাত মন্ত্ৰী হাজৰিকাৰ লগতে অংশগ্ৰহণ কৰে বৰহমপুৰৰ বিধায়ক জিতু গোস্বামীয়ে নিৰ্বাচনী সভাত কংগ্ৰেছক চোকা ভাষাৰে সমালোচনা কৰে মন্ত্ৰীজনে চামগুৰি বিধানসভা সমষ্টিৰ সৰ্বমুঠ ভোটাৰৰ সংখ্যা 180,448 জন ইয়াৰে পুৰুষ ভোটাৰ হৈছে 91,304 জন মহিলা ভোটাৰ হৈছে 89,133 গৰাকী আৰু তৃতীয় লিংগৰ ভোটাৰ আছে 11 গৰাকী সমষ্টিটোত স্থাপন হ'ব 197টা ভোট কেন্দ্ৰ বঙাইগাঁও বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনক লৈ তৎপৰ জিলা প্ৰশাসন ৰাজনৈতিক দলৰ প্ৰতিনিধিৰ সৈতে বৈঠকত মিলিত হ'ল বঙাইগাঁও জিলা আয়ুক্ত নৱদীপ পাঠক বৈঠকৰ পাছত সংবাদমেল জিলা আয়ুক্তজনৰ ধুবুৰীৰ প্ৰতিশোধ চামগুৰিত ল'বলৈ সাজু আজমল চামগুৰিৰ উপ নিৰ্বাচনত ৰকিবুলৰ পুত্ৰৰ বিৰুদ্ধে নিৰ্বাচনী প্ৰচাৰত নামিল বদৰুদ্দিন আজমল দুই এদিনতে সমষ্টিটোত এ আই ইউ ডি এফে চূড়ান্ত কৰিব প্ৰাৰ্থী ইতিমধ্যে তিনিজনীয়া প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰিছে দলটোৱে বিহালী সমষ্টিত প্ৰাৰ্থিত্বক লৈ অসম সন্মিলিত মৰ্চাত বিদ্ৰোহৰ উকমুকনি 23 অক্টোবৰত মনোনয়ন দাখিলৰ বাবে সাজু চি পি আই এম এল 18 অক্টোবৰত অনুষ্ঠিত হ'ব অসম সন্মিলিত মৰ্চাৰ বৈঠক আনুষ্ঠানিক স্বীকৃতি নাপালে চি পি আই এম এলে প্ৰক্ষেপ কৰিব নিজাববীয়া প্ৰাৰ্থী
বিশ্বনাথ জিলাৰ 12খন আৰু বিহালী সমষ্টিৰ 2খন গাঁও বিটিআৰত অন্তৰ্ভুক্ত কৰাক লৈ তীব্র প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে চিপিআইএমএলএ স্থানীয় ৰাইজৰ মতামত নলৈ চৰকাৰে একপক্ষীয়ভাৱে সিদ্ধান্ত গ্ৰহণ কৰাৰ অভিযোগ দলটোৰ ৰাজ্যিক সম্পাদক বিবেক দাসৰ ৰাজ্যিক সংখ্যালঘু আয়োগৰ অধ্যক্ষ পদক লৈ শাসক বিৰোধীৰ বাকযুদ্ধ বিজেপি নেতা শিলাদিত্য দেৱক প্ৰত্যাহ্বান কংগ্ৰেছ নেতা আমিনুল হক লস্কৰৰ প্ৰথমে বিজেপিৰ সমৰ্থন আগবঢ়োৱা কমলাক্ষ সিদ্দেকক বিধায়ক পদ ত্যাগৰ দাবী আমিনুলৰ বিজেপি ত্যাগৰ পাছতো ৰাজ্যিক সংখ্যালঘু আয়োগৰ অধ্যক্ষ পদত আমিনুল হক লস্কৰ বিজেপি দলত থাকোঁতে সংখ্যালঘু আয়োগৰ অধ্যক্ষ হৈছিল আমিনুল হক লস্কৰ কংগ্ৰেছত যোগ দিয়াৰ পাছতো আমিনুলে ত্যাগ কৰা নাই অধ্যক্ষ পদ মন্ত্ৰী ইউজি ব্ৰহ্মৰ মন্তব্যত অসন্তুষ্টি ৰাভা হাসংকৰ মুখ্য কাৰ্যবাহী টংকেশ্বৰ ৰাভা আৰু আৰচুৰ ৰাভা হাসংক সংবিধানৰ ষষ্ঠ অনুসূচীভুক্তিৰ ক্ষেত্ৰত মন্ত্ৰীজনৰ সহযোগৰ আহ্বান টংকেশ্বৰ ৰাভাৰ মন্ত্ৰীজনক ভাঙোনমুখী চিন্তাধাৰাৰ পৰিৱৰ্তে বিগ ব্ৰাদাৰৰ ভূমিকা লোৱাৰো আহ্বান বিটিচিৰ নিৰ্বাচনক লৈ তৎপৰ টংকেশ্বৰ ৰাভা কোকৰাঝাৰ ৰাভা জনগোষ্ঠী বসতি প্ৰধান মাগুৰবাৰীত সমূহীয়া ভৱনত ৰাভা হাসকৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভাৰ উপস্থিতিত নিখিল ৰাভা ছাত্ৰ সন্থা আৰু নিখিল ৰাভা মহিলা পৰিষদৰ এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় ইটানগৰ ছাত্ৰ সংগঠন আনচুৰ দুটা ফয়দৰ পাছত সংঘাত ইটানগৰ আনচুৰ কাৰ্যালয়লৈ শিলাবৰ্ষণ নিৰ্বাচনৰ বিৰোধিতাৰে কেচাং জিলা ইউনিটে তিনিদিনে অব্যাহত ৰাখিছে প্ৰতিবাদ ঘটনাক কেন্দ্ৰ কৰি ইটানগৰত অব্যাহত উত্তেজনা মেঘালয়ৰ টুৰা ছুপাৰ মাৰ্কেটত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত নিমিষতে ভস্মীভূত হল 10খন দোকান অগ্নিকাণ্ডত প্ৰায় 30 লক্ষাধিক টকাৰ ক্ষয় ক্ষতি হয় শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে জম্মু কাশ্মীৰৰ মুখ্যমন্ত্ৰী পদত উমৰ আব্দুল্লা শ্ৰীনগৰৰ শ্বেৰ ই কাশ্মীৰ ইণ্টাৰনেশ্যনেল কনভেনশ্যন চেণ্টাৰত আড়ম্বৰপূৰ্ণ শপত গ্ৰহণ অনুষ্ঠান শপত ললে জম্মু কাশ্মীৰ নেশ্যনেল কনফাৰেন্স আৰু কংগ্ৰেছৰ মিত্ৰজোঁটৰ কেইবাজনো মন্ত্ৰীয়ে উমৰ আব্দুল্লাৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিল ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধী শপত গ্ৰহণ অনুষ্ঠানত জে কে এন চিৰ মুৰববী ফাৰুক আব্দুল্লা সমাজবাদী পাৰ্টীৰ মুৰববী অখিলেশ যাদৱ পি ডি পিৰ মুৰববী মেহবুবা মুফতি আপৰ নেতা সঞ্জয় সিং চি পি আই নেতা ডি ৰাজায়েও অংশগ্ৰহণ কৰে উত্তৰ ত্ৰিপুৰাৰ পানীসাগৰ মহকুমাৰ পেকুচাৰাত শিৱ মন্দিৰ ধ্বংসক লৈ চেপা উত্তেজনা প্ৰশাসনে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে 72 ঘণ্টাৰ বাবে কৰ্তন কৰিছে ইণ্টাৰনেট সেৱা বদলি কৰা হৈছে উত্তৰ জিলাৰ আৰক্ষী অধীক্ষক ভানুপত চক্ৰৱৰ্তীক সোমবাৰে দুষ্কৃতিকাৰীয়ে ভাঙি লণ্ডভণ্ড কৰিছিল এটা শিৱ মন্দিৰ প্ৰতিশোধমূলক আক্ৰমণত মঙলবাৰে দুৰ্বৃত্তই ক্ষতিসাধন কৰে এটা মছজিদৰ উত্তৰ ত্ৰিপুৰাৰ কদমতলাৰ পৰিস্থিতি শাম কটাৰ পাছতে এইবাৰ পেকুচাৰা অঞ্চলত বৃদ্ধি পাইছে উত্তেজনা শ্বিলঙত দুৰ্ঘটনাগ্ৰস্ত নৈশ বাছ গুৱাহাটীৰ পৰা শ্বিলং অভিমুখী আছিল নৈশ বাছখন দুৰ্ঘটনাত আহত হয় বাছখনৰ কেইবাজনো যাত্ৰী দুৰ্ঘটনাৰ পাছতে পলায়ন কৰে বাছখনৰ চালকে উমলিং বনাঞ্চলত সংঘটিত হয় এই দুৰ্ঘটনা উপ নিৰ্বাচনৰ দিন ঘোষণাৰ পাছতে মেঘালয়ৰ গাম্বেগ্ৰে সমষ্টিত বলিছে নিৰ্বাচনী বতাহ সমষ্টিটোত 13 নৱেম্বৰত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া মুঠ 51টা কেন্দ্ৰত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ সমষ্টিটোত মুঠ ভোটাৰ হৈছে 32,157 জন ধৰ্মনগৰত নিষিদ্ধ সামগ্ৰীৰ বিৰুদ্ধে মহকুমা প্ৰশাসনৰ অভিযানত জব্দ কৰা হৈছে 5 লাখৰো অধিক মূল্যৰ ফটকা আৰু 320 কিলোগ্ৰাম নিষিদ্ধ প্লাষ্টিক কেৰি বেগ আৰু প্লাষ্টিকৰ চচমা অভিযানত ধৰ্মনগৰ মহকুমা প্ৰশাসন আবকাৰী বিভাগ ধৰ্মনগৰ পৌৰ পৰিষদ স্বাস্থ্য বিভাগে অংশগ্ৰহণ কৰে বিহাৰৰ ভাগলপুৰত সৰ্পই দংশন কৰা যুৱকৰ সাহসিকতা দংশন কৰা বিষাক্ত ৰাছেল ভাইবাৰক লগত লৈ চিকিৎসালয়লৈ আহিল যুৱকজন চিকিৎসাৰ পাছতে আৰোগ্য লাভ কৰে যুৱকজনে মিৰাচাক গাঁৱৰ প্ৰকাশ মণ্ডল নামৰ যুৱকজনে দেখুৱালে সাহসিকতা ধৰ্মনগৰৰ তেলিয়ামুৰাৰ নেতাজী নগৰত বন্যহস্তীৰ আতংক লোকনাথ মন্দিৰৰ পিছফালৰ পৰা হোৱাই নদী পাৰ হৈ তেলিয়ামুৰা বজাৰত প্ৰৱেশ কৰে অকলশৰীয়া হাতীটোৱে বিগত কেইবাদিন ধৰি অঞ্চলটোত প্ৰৱেশ কৰি আতংকৰ সৃষ্টি কৰিছে 25 জনীয়া এটা হাতীৰ জাকে দুদিনীয়া ভ্ৰমণসূচীৰে উত্তৰ পূবত দেশৰ উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰ বায়ুসেনাৰ বিশেষ বিমানযোগে বৰঝাৰ বিমানবন্দৰত উপস্থিত উপ ৰাষ্ট্ৰপতিগৰাকী বৰঝাৰ বিমানবন্দৰৰ পৰা হেলিকপ্টাৰযোগে পোনে পোনে ৰাওনা হয় মেঘালয়লৈ মেঘালয়ত কেইবাটাও অনুষ্ঠানত অংশগ্ৰহণ কৰিব উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰে
ধন ঐশ্বর্যর অধিষ্ঠাত্রী দেবী লক্ষ্মীক আরাধনার বাবে ব্যস্ততা রাজ্যবাসীর সহা জীবনের ঘরে ঘরে লক্ষ্মী পূজার ব্যস্ততা লক্ষ্মী মন্দির সমূহত লক্ষ্মী পূজার চারি পাঁচদিনিয়া বর্ণাঢ্য কার্যসূচী লক্ষ্মী পূজাক লৈ সোনাপুরের কচুতলীত উৎসবমুখর পরিবেশ উচ্ছেদৰ পাছত কচুতলীত প্ৰথমবাৰভাৱে অনুষ্ঠিত হৈছে লক্ষ্মী পূজা কেইবাটাও দল সংগঠনৰ উদ্যোগত অনুষ্ঠিত হয় লক্ষ্মী পূজা ঈদৰ পৰিৱৰ্তে অঞ্চলটোত অনুষ্ঠিত হোৱা নাছিল পূজা পাৰ্বণ লক্ষ্মী পূজা উপলক্ষে নগাঁও ৰাইডঙিয়াৰ ৰজাগাঁৱত আধ্যাত্মিক পৰিৱেশ ৰজাগাঁও বৰগছতলত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হয় লক্ষ্মী পূজা পূৰ্বৰ পৰম্পৰা ৰক্ষা কৰি পূজাথলীত অনুষ্ঠিত হয় বাটনাম নলবাৰী টিহুত লক্ষ্মী পূজাৰ মহাৰজত জয়ন্তী আৰম্ভ বুধবাৰৰ পৰা বিশ অক্টোবৰলৈ টিহু নগৰ হৰিমন্দিৰ প্ৰাংগণত পাঁচদিনীয়া বৰ্ণিল কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে লক্ষ্মী পূজা কাৰ্যসূচীৰ লগত সংগতি ৰাখি টিহু নগৰৰ ৰাজপথত উলিওৱা হয় বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা লক্ষ্মী পূজাক লৈ উৎসৱমুখৰ বৰপেটা জিলাখনৰ প্ৰান্তে প্ৰান্তে লক্ষ্মী মন্দিৰসমূহত আয়োজন কৰা হৈছে বৰ্ণাঢ্য কাৰ্যসূচী ঠাই বিশেষে তিনিদিনীয়া আৰু সাতদিনীয়াকৈ অনুষ্ঠিত হৈছে লক্ষ্মী পূজা উত্তৰ গুৱাহাটীত লক্ষ্মী পূজাৰ উৎসাহ উত্তৰ গুৱাহাটীৰ চাংচাৰীৰ লক্ষ্মী মন্দিৰত ভক্তৰ ভিৰ মনোবাঞ্ছা পূৰণাৰ্থে মন্দিৰত ভোগ নৈবেদ্য আগবঢ়াই সেৱা আগবঢ়ালে ভিন্ন প্ৰান্তৰ ভক্তই লক্ষ্মী পূজাৰ লগ্নক লৈ বিভ্ৰান্তিত পৰা ভক্তক পৰামৰ্শ তেজপুৰৰ জ্যোতিষী দিব্যজ্যোতি শইকীয়াৰ বৃহস্পতিবাৰে লক্ষ্মী পূজা অনুষ্ঠিত কৰিলেহে উপযুক্ত ফল লাভ কৰিব বুলি মন্তব্য কৰে জ্যোতিষীগৰাকী বাইহাটা চাৰিআলিৰ কমলপুৰৰ দ্বিগুণপাৰ গাঁৱত লক্ষ্মী পূজাৰ আনন্দ দ্বিগুণপাৰ গাঁৱৰ মা লক্ষ্মী মন্দিৰত আড়ম্বৰ পূৰ্ণ কাৰ্যসূচীৰে অনুষ্ঠিত হয় লক্ষ্মী পূজা দেৱী লক্ষ্মীক পূজিবলৈ মন্দিৰটোত ভিৰ লাগিল ভিন্ন প্ৰান্তৰ ভক্তৰ ৰগাপৰাত লক্ষ্মী পূজাক লৈ উখল মাখল পৰিৱেশ ৰগাপৰাৰ এক নম্বৰ নামনি গাঁৱৰ লক্ষ্মী মন্দিৰত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় লক্ষ্মী পূজা সাতাইশটা বছৰ গৰকা লক্ষ্মী মন্দিৰত মনোবাঞ্ছা পূৰণাৰ্থে ভিৰ কৰে ভিন্ন প্ৰান্তৰ ভক্তপ্ৰাণ ৰাইজে লক্ষ্মী পূজাক লৈ ঢেকীয়াজুলিতো ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে ঢেকীয়াজুলিৰ মা লক্ষ্মী শিল্পালয়ত বিক্ৰীৰ বাবে নিৰ্মাণ কৰা হয় লক্ষ্মীৰ পঞ্চাশটা মৃন্ময় মূৰ্তি 15,000 টকাৰ পৰা 4,000 টকালৈ মূৰ্তিৰ দাম নিৰ্ধাৰণ কৰে শিল্পালয়খনে মহানগৰীৰ হাওকুচিত স্থিত লক্ষ্মী মন্দিৰত বৃহত্তৰ বড়ো সমাজে আয়োজন কৰিছে 140 সংখ্যক লক্ষ্মী পূজা পূজাৰ প্ৰথম কাৰ্যসূচী হিচাপে বশিষ্ঠ নৈৰ পৰা তুলি অনা হয় পানী ৰাজপথত বাগৰুম্বা নৃত্য থলুৱা নৃত্য প্ৰদৰ্শনেৰে উলিওৱা হল শোভাযাত্ৰা আমিনগাঁৱত লক্ষ্মী পূজাৰ ব্যস্ততা আমিনগাঁৱৰ বজাৰত ভিৰ কৰে ভিন্ন প্ৰান্তৰ গ্ৰাহকে পূজাৰ ভিন্ন সামগ্ৰীৰে ভৰি পৰিল আমিনগাঁৱৰ বজাৰ বজাৰত সুলভ হৈ পৰিল সততে দুৰ্লভ হৈ পৰা পূজাৰ সকলো উপকৰণ শিৱসাগৰত লক্ষ্মী পূজাৰ ব্যস্ততা পূজা সামগ্ৰী ক্ৰয় কৰিবৰ বাবে পুৱাই শিৱসাগৰৰ বজাৰত ভিৰ কৰিলে জিলাখনৰ ভিন্ন প্ৰান্তৰ ৰাইজে লক্ষ্মী পূজা উপলক্ষে জিলাখনৰ প্ৰান্তে প্ৰান্তে বৰ্ণাঢ্য কাৰ্যসূচী মঙলদৈত ধন ঐশ্বৰ্যৰ দেৱী লক্ষ্মীৰ আৰাধনাৰ ব্যস্ততা বৰুৱাপাৰা লক্ষ্মী মন্দিৰত দুদিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে লক্ষ্মী পূজা শতবছৰ গৰকা বৰুৱাপাৰা লক্ষ্মী মন্দিৰত পুৱাৰে পৰা বিভিন্ন প্ৰান্তৰ ভক্তৰ সমাৱেশ লক্ষ্মী পূজা উপলক্ষে গোৱালপাৰাৰ বজাৰত গ্ৰাহকৰ ভিৰ জিলাখনৰ ঘৰে ঘৰে আয়োজন লক্ষ্মী পূজাৰ দেৱী লক্ষ্মীক পূজিবলৈ পুৱাৰে পৰা গোৱালপাৰা চহৰত চহৰৰ বজাৰ ভিৰ কৰিছে ভিন্ন প্ৰান্তৰ ৰাইজে ওদালগুৰিতো ধন ঐশ্বৰ্যৰ দেৱী লক্ষ্মীক আৰাধনাৰ ব্যস্ততা ওদালগুৰিৰ কলাইগাঁৱৰ বজাৰত গ্ৰাহকৰ ভিৰ দেৱী লক্ষ্মীক পূজা অৰ্চনাৰ বাবে পুৱাই ভিন্ন প্ৰান্তৰ ৰাইজে বজাৰৰ পৰা ক্ৰয় কৰিলে পূজাৰ সা সামগ্ৰী লক্ষ্মী পূজাৰ বাবে গণেশগুৰিৰ বজাৰত গ্ৰাহকৰ ভিৰ বিভিন্ন ধৰণৰ নৈবেদ্যৰে ভৰিছে পূজাৰ বজাৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ সমান্তৰালকৈ বজাৰত পূৰ্বতকৈ বহুগুণে বৃদ্ধি পাইছে পূজাৰ সামগ্ৰীৰ দাম মাজুলীত আৰম্ভ ৰাস উৎসৱৰ প্ৰস্তুতি লক্ষ্মী পূজাৰ দিনটোৰ পৰাই আৰম্ভ শ্ৰীকৃষ্ণৰ ৰাসলীলা নাটকৰ আখৰা ৰাসলীলা নাটকৰ আখৰাৰ বাবে প্ৰান্তে প্ৰান্তে শিল্পীসকলৰ মাজত বৃদ্ধি পাইছে ব্যস্ততা বোকাখাটত কাতি বিহু উদযাপনৰ ব্যাপক প্ৰস্তুতি বোকাখাটৰ কৃষি বিভাগ তথা বোকাখাটবাসী ৰাইজৰ সহযোগত কাতি বিহুৰ প্ৰস্তুতি কাতি বিহু উদযাপনস্থলীত প্ৰজ্বলন কৰা হ'ব 3,000ৰো অধিক বন্তি ধেমাজিৰ চিচিবৰ গাঁৱত কৃষিজীৱী গঞাৰ হাহাকাৰ কাতি বিহু বুলি একোচি চাকি দিবলৈ নাই এডৰাও ধাননি ধেমাজিৰ বহু গাঁৱত নজলে কাতিৰ বন্তি অৰুণাচলৰ পাহাৰৰ পৰা বৈ অহা খৰস্ৰোতা নৈ কামিয়াৰ বালিয়ে পুতি পেলাইছে বিঘাই বিঘাই কৃষিভূমি মৰিগাঁও জিলাত দিৱসৰ সামৰণি অনুষ্ঠানত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান জুবিন গাৰ্গৰ সৈতে একেলগে গীত পৰিৱেশন কৰিলে মৰিগাঁৱৰ জিলা আয়ুক্ত দেৱাশিষ শৰ্মাই
গ্রামাঞ্চলত হেরাই যোৱা নাই পুতলা নাচৰ জনপ্ৰিয়তা গোৱালপাৰাৰ কৃষ্ণাৰ ভোজমালা গাঁৱত ৰংঘৰ পুতলা থিয়েটাৰ চাবলৈ সদল বলে ওলাই আহিল ৰাইজ অসম সমবায় মৰাপাট কল ব্যক্তিগত খণ্ডলৈ হস্তান্তৰৰ যুঁজা কলিয়াপৰা মৰাপাট কলত উপস্থিত হল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ এটা সজাতি দল মাজুলীত উপস্থিত বছৰটোৰ প্ৰথমটো পৰ্যটকৰ দল মাজুলীৰ বিভিন্ন সংস্কৃতিৰ লগতে উত্তৰ কমলাবাৰী সত্ৰ সত্ৰীয়া সংস্কৃতি দৰ্শন অষ্ট্ৰেলিয়াৰ লগতে বিশ্বৰ ভিন্ন স্থানৰ পৰ্যটকৰ দলটো তামুলপুৰৰ কালাকুচিত শ্ৰীমন্ত শংকৰদেৱৰ 567 সংখ্যক আবিৰ্ভাৱ মহোৎসৱৰ সামৰণি চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছিল আবিৰ্ভাৱ মহোৎসৱ ধেমাজিৰ কাছাৰী ময়দানত তৃতীয় ধেমাজি গ্ৰন্থ উৎসৱৰ লাক্ষ্যতা স্থাপন 26 অক্টোবৰৰ পৰা 3 নৱেম্বৰ 2024লৈ সদৌ ধেমাজি জিলা ছাত্ৰ সন্থাৰ উদ্যোগত আৰু সদৌ অসম পুথি প্ৰকাশ আৰু বিক্ৰেতা সন্থাৰ সহযোগত অনুষ্ঠিত হ'ব গ্ৰন্থ উৎসৱ উত্তৰ অসমৰ প্ৰথমটো উন্নতমানৰ IVF চেণ্টাৰৰ সফলতা সন্তানহীন দম্পতীৰ মুখত হাঁহি বিৰিগালে তেজপুৰৰ EMM হস্পিটেল এণ্ড ৰিচাৰ্জ চেণ্টাৰে শিৱসাগৰত ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মদিন উদযাপন জিলা ছাত্ৰ সন্থাৰ লক্ষ্মীনাথ বেজবৰুৱাৰ শিশু উদ্যানত ছাত্ৰ সংগঠনটোৱে লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰতিমূৰ্তিত বন্তি প্ৰজ্বলন কৰি অৰ্পণ কৰে শ্ৰদ্ধাৰ্ঘ্য আৰু মহানগৰীৰ খানাপাৰাৰ দেৱনগৰৰ TMPK 53 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি নৃত্য গীত চিত্ৰাংকন প্ৰতিযোগিতাৰ লগতে অনুষ্ঠিত হয় বিভিন্ন কাৰ্যসূচী Coming up, presented by Italian Audio.